মৰমৰ শিক্ষাৰ্থীসকল, আজি আমি অনুশীলনী 5.2 এক নম্বৰৰ ডি আৰু দুই নম্বৰ প্ৰশ্নকেইটা সমাধান কৰিম। এক নম্বৰৰ ডি প্ৰশ্নটো এটা ছবি দিয়া আছে, সেই ছবিটোৰ পৰা আমাৰ এক্সৰ মান উলিয়াব লাগে। এক্সৰ মান উলিয়াব দিছে, ইয়াত আমাক এটা চৰ্ত দিয়া আছিল, সেই চৰ্তটো হৈছে এ বি সমান্তৰাল চি ডি। এইটো চৰ্ত আমাক প্ৰশ্নত দিয়া আছে, প্ৰশ্নত দিয়া আছে এ বি সমান্তৰাল চি ডি। তাৰপিছত ইয়াত এ বি সমান্তৰাল চি ডি, ই এফ এইকেইটা বিন্দু দিয়া আছে, আৰু আমাক প্ৰশ্নত এটা নিৰ্দেশ দিয়া আছে বি ই এই ৰেখাডাল এফলৈকে বঢ়াই দিবলৈ কৈছে। আমি বঢ়াই দিম, এইটো বঢ়াই দিলোঁ। বঢ়াই দিয়াৰ পিছত এই কোণটোৰ আমি নাম এটা দিব পাৰোঁ, এই কোণটোৰ নাম দিলোঁ ৱাই, এই কোণটো আমি ৱাই নিব পাৰোঁ। এতিয়া আমি এ বি আৰু চি ডি সমান্তৰাল যিটো আমাক দিয়া আছে, বি এফ, বি এফ ৰেখাডাল ইয়াৰ ছেদক, এ বি সমান্তৰাল চি ডি বি এফ ছেদক, ছেদকৰ এই যে এইটো কোণ উৎপন্ন হৈছে, এই কোণটো আৰু ৱাই কোণটো, আমি ধৰি লওঁ ৱাই কোণটো, এই কোণটোটাক আমি কি ক'ম, এডাল ছেদকে যদি দুডাল সমান্তৰাল ৰেখা কটাকটি কৰে বা ছেদ কৰে, তেতিয়াহ'লে একান্তৰ অন্তকোণবিলাক সদায় সমান, এই কোণটো আৰু এই কোণটো একান্তৰ কোণ। গতিকে আমি ৱাই মাৰি কি লিখিব পাৰিম, ৱাই যিটো লিখিব পাৰিম 55°, এইটো কি হ'ব, একান্তৰ অন্তকোণ। একান্তৰ অন্তকোণবিলাক সমান্তৰাল ৰেখাৰ ক্ষেত্ৰত সমান, গতিকে ৱাই মানে আমাৰ এইটো হ'ব একান্তৰ অন্তকোণ। এতিয়া আমি এই ত্ৰিভুজটো চাম, ই এফ ডি, এটা ত্ৰিভুজ ই এফ ডি, ত্ৰিভুজ ই এফ ডিৰ এইটো এক্স বহিকোণ, এক্স বহিকোণ, ই এফ ডিৰ ক্ষেত্ৰত আমাৰ এই বাহুটো বাঢ়ি গৈছে, গতিকে এক্সটো কি হ'ব, বহিকোণ। এটা ত্ৰিভুজৰ এটা বাহু যদি বঢ়াই দিয়া হয় যিকোনো, বাহিৰত যিটো কোণ উৎপন্ন হয় সেইটো হ'ল বহিষ্ঠকোণ, গতিকে ই এফ ডি ত্ৰিভুজটোৰ ক্ষেত্ৰত কি হ'ব, বহিষ্ঠকোণ হ'ব এক্স, এক্সটো হৈছে বহিষ্ঠকোণ। তাৰপিছত আমি আৰু এটা ধাৰণা এটা পাইছিলোঁ যে এটা ত্ৰিভুজৰ বহিষ্ঠকোণৰ মাপ তাৰ দূৰৱৰ্তী অন্তস্থকোণৰ মাপ দুটাৰ সমষ্টিৰ সমান। গতিকে ইয়াত বহিষ্ঠকোণ হৈছে এক্স আৰু দূৰৱৰ্তী অন্তস্থকোণ হৈছে ৱাই আৰু 25, গতিকে এক্স হিচাপে কি হ'ব, ৱাই প্লাছ 25°। এইটো কি চৰ্তৰ মতে, যে এটা ত্ৰিভুজৰ বহিষ্ঠকোণৰ মাপ তাৰ দূৰৱৰ্তী অন্তস্থকোণৰ মাপৰ সমষ্টিৰ সমান, দূৰৱৰ্তী অন্তস্থকোণৰ মাপৰ সমষ্টিৰ সমান, এইটো আমাৰ সূত্ৰ। এটা ত্ৰিভুজৰ বহিষ্ঠকোণ, বহিষ্ঠকোণ মানে ইয়াৰ এই ত্ৰিভুজটোৰ ক্ষেত্ৰত এক্স, আৰু সেই বহিষ্ঠকোণটোৰ মাপটো দূৰৱৰ্তী অন্তস্থকোণৰ মাপৰ সমষ্টিৰ সমান, দূৰৱৰ্তী অন্তস্থকোণ হ'লে কি হ'ব, ৱাই আৰু 25। ইয়াত আমাৰ ৱাইৰ মানটো কিমান দিয়া আছে, ৱাইৰ মানটো অলপ আগতে পাইছোঁ 55°, প্লাছ 25°, 55 আৰু 25 প্লাছ কৰিলে কিমান হ'ব, 80°। তাৰমানে এক্সৰ মান কিমান পালোঁ, ইয়াত এক্সৰ মান উলিয়াব দিছিল, এক্সৰ মানটো পালোঁ 80°, এইটো হৈছে ইয়াৰ উত্তৰ। দুই নম্বৰ প্ৰশ্নটোত এল আৰু এম দুডাল ৰেখা দিয়া আছে, আৰু সেই ৰেখা দুডালৰ ছেদক হৈছে এন। আমি এই নম্বৰ প্ৰশ্নটো প্ৰথমতে কৰিম, আমাক প্ৰমাণ কৰিব দিছে বা পৰীক্ষা কৰি চাব দিছে যে কোন ক্ষেত্ৰত
আমাক চাৰিটা প্ৰশ্ন দিয়া আছে এ বি সি ডি, কোনটো ক্ষেত্ৰত কি হ'ব এল আৰু এম সমান্তৰাল হ'ব, এল আৰু এম সমান্তৰাল কেতিয়া হ'ব, কোনটো ক্ষেত্ৰত হ'ব সেইটো আমাক পৰীক্ষা কৰি চাব দিছে। এল আৰু এম সমান্তৰাল কেতিয়া হ'ব, যেতিয়া তাৰ অনুৰূপ কোণবিলাক সমান হ'ব তেতিয়া সমান্তৰাল হ'ব, আৰু দুডাল ৰেখাক যদি এডাল ছেদকে ছেদ কৰোঁতে একান্তৰ অন্তকোণবিলাক সমান হয় তেতিয়াও সমান্তৰাল হ'ব। আৰু এটা ক্ষেত্ৰত হ'ব, দুডাল ৰেখাক যদি এডাল ছেদকে ছেদ কৰে তাৰ একেফালৰ অন্তকোণবিলাকৰ সমষ্টি যদি 180 ডিগ্ৰী হয় তেতিয়াহ'লে সেই ৰেখা দুডাল সমান্তৰাল হ'ব। এই তিনিটা চৰ্তৰ যিটো চৰ্ত আমাৰ পূৰণ হয় সেই চৰ্তমতে আমি পৰীক্ষা কৰি চাম। পৰীক্ষা কৰি চাওঁতে যদি তাৰে যিকোনো এটা চৰ্ত অনুৰূপ কোণ সমান বা একান্তৰ কোণ সমান বা ছেদকৰ একেফালৰ অন্তকোণ দুটাৰ সমষ্টি 180 ডিগ্ৰী যিটো চৰ্ত পূৰণ হয় তেতিয়া আমি ক'ব পাৰিম সেই ৰেখা দুডাল সমান্তৰাল। আৰু সেইকেইটা যদি এটাও চৰ্ত পূৰণ হয়, যিকোনো এটা চৰ্ত পূৰণ নহ'লেও সেই ৰেখা দুডাল সমান্তৰাল নহ'ব। তিনিটা চৰ্ত পূৰণ হ'বই লাগিব, তাৰ যিকোনো এটা নহ'লেও নহ'ব, গোটেইকেইটা হ'ব লাগিব। আমি প্ৰথমটো পৰীক্ষা কৰি চাওঁ। ইয়াতে আমাৰ দুডাল ৰেখা এল এম দিয়া আছে, দুটা কোণ দিয়া আছে 123 ডিগ্ৰী আৰু 57 ডিগ্ৰী। আমি এই কোণটো এটা নাম দিলোঁ এক্স। ইয়াত এক্স মানে কিমান হ'ব, এক্স ইজিকেল টু 57 ডিগ্ৰী। এইটো কিহৰ কাৰণে, বিপ্ৰতি কোণ, বিপ্ৰতি কোণবিলাক সদায় সমান, গতিকে এক্স কোণটো কিমান হ'ব 57 ডিগ্ৰী। আমি এক্সটো আমি নিজে দি লৈছোঁ আমাৰ সুবিধাৰ কাৰণে, এক্স কোণটো আমি নিজে লৈছোঁ, গতিকে এক্স আৰু 57 ডিগ্ৰী ইকুৱেল। তাৰপিছত আমি চাম, ইয়াত দেখা পালোঁ যে ছেদকৰ একেফালে দুটা কোণ আছে, এটা আছে এক্স এটা আছে 123। এতিয়াকে আমি এতিয়া কি কৰি চাম, দুটা যোগ কৰি চাম, এক্স প্লাছ 123 ডিগ্ৰী সমান, এক্সৰ মানটো কিমান 57 ডিগ্ৰী প্লাছ 123 ডিগ্ৰী, যোগ কৰিলে কিমান হ'ব, 7 × 3 = 10, 5 × 2 = 7, 8 180 ডিগ্ৰী। আমি দেখা পালোঁ যে ছেদকৰ একেফালৰ অন্তকোণ দুটাৰ যোগফল কিমান 180 ডিগ্ৰী। যিহেতু ছেদকৰ একেফালৰ অন্তকোণ দুটাৰ সমষ্টি 180 ডিগ্ৰী, গতিকে এল সমান্তৰাল এম হৈ গ'ল। আমি ছেদকৰ একেফালৰ অন্তকোণ দুটা যোগ কৰি চাইছোঁ, যোগ কৰি চাওঁতে কিমান পালোঁ 180 ডিগ্ৰী, গতিকে এল আৰু এম ৰেখা দুডাল সমান্তৰাল। যদি ছেদকৰ একেফালৰ অন্তকোণ 180 ডিগ্ৰী হয় তেতিয়াহ'লে সমান্তৰাল হৈ যাব। এই প্ৰশ্নটো আমি আন এটা ধৰণেও প্ৰমাণ কৰি চাব পাৰোঁ, আন এটা ধৰণে আমি পৰীক্ষা কৰি চাব পাৰোঁ। ইয়াতে এই কোণটোৰ নাম দিলোঁ আমি এইবাৰ এক্স, তেতিয়া এই কোণটো কি হ'ব, এটা ৰৈখিক যোগ, ৰৈখিক জুৰীয়া কোণ, আৰু ৰৈখিক জুৰীয়া কোণৰ মান সদায় 180 ডিগ্ৰী। এক্স প্লাছ 123 = 180 ডিগ্ৰী, এইটো কিহৰ কাৰণে হ'ব, ৰৈখিক জুৰীয়া কোণ। ৰৈখিক জুৰীয়া এতিয়াকে এক্স ইজিকেল টু এক্সৰ মান কিমান হ'ব 180 ডিগ্ৰী মাইনাছ 123 ডিগ্ৰী কিমান 57 ডিগ্ৰী। আমি এক্সৰ মান কিমান পালোঁ, এই মানটো কিমান পালোঁ 57 ডিগ্ৰী। তাৰপিছত দেখা পালোঁ এই কোণটো আৰু এই কোণটো অনুৰূপ কোণ, অনুৰূপ কোণ 57, ইয়াতো 57, যে এইযোৰ অনুৰূপ কোণ সমান, যে দেখা গ'ল যে এজৰ অনুৰূপ কোণ
আমি দেখা পালো এজৰ অনুৰূপ কোণ সমান গতিকে আমি কি কব পাৰিম এল সমান্তৰাল এম এনেকে প্ৰমাণ কৰিলে হ'ব আমি ছেদকৰ ৰেখাফলৰ অন্তকোণ বিলাকৰ সমষ্টি 180 ডিগ্ৰী প্ৰমাণ কৰিলে হ'ব নাইবা এজৰ অনুৰূপ কোণ সমান প্ৰমাণ কৰিলে হ'ব নাইবা এজৰ একান্তৰ অন্তকোণ সমান বুলি প্ৰমাণ কৰিলে হ'ব আমি দুটা অনুৰূপ কোণ সমান পালো গতিকে এই ৰেখাদ্বয় কি হ'ব সমান্তৰাল এবাৰ আমি বি নম্বৰ প্ৰশ্ন লৈছো বি নম্বৰ প্ৰশ্নত এটা ছবি দিয়া আছে এই বি নম্বৰ প্ৰশ্নত আমি ছবিটো দেখাতে কব পাৰিম এল আৰু এম সমান্তৰাল নহয় আমি ছবিটো দেখাত গম পাইছো যে এল আৰু এম সমান্তৰাল নহয় কাৰণ এল আৰু এমৰ মাজৰ দূৰত্ব সকলো ঠাইতে সমান নহয় কিন্তু আমি ছবিটো চাই বিশ্বাস নকৰো আমি যুক্তি সহকাৰে পৰীক্ষা কৰি চাম যুক্তি সহকাৰে পৰীক্ষা কৰি চাম যে এল আৰু এম সমান্তৰাল নহয় এনেকৈ কৰিম এই কোণটোৰ নাম এটা দিলোঁ এক্স গতিকে এক্স ইজুৱেল কিমান ডিগ্ৰী হ'ব এক্স ইজুৱেল টু 72 ডিগ্ৰী এইটো কিহৰ কাৰণে একে হ'ব এইটো এক্স ইজুৱেল 72 হ'ব এইটো এটা বিপ্লটিক কোণ তাৰপিছত আমি এক্স আৰু 90 ডিগ্ৰী এইটো হ'ল ছেদকৰ একেফালৰ অন্তকোণ এক্স প্লাছ এতিয়া দিব পাৰোঁ এতিয়া এক্স প্লাছ 90 ডিগ্ৰী ইজিকুৱেল টু এক্সৰ ঠাইত লিখিব পাৰিম 72 ডিগ্ৰী প্লাছ 98 ডিগ্ৰী এক্সৰ ঠাইত আমি 72 ডিগ্ৰী লিখিব পাৰিম গতিকে 72 ডিগ্ৰী 98 ডিগ্ৰী লগ কৰিলে কিমান হ'ব 8 × 2 = 10 = 1 × 9 = 17 170 ডিগ্ৰী আমাৰ ছেদকৰ একেফালৰ অন্তকোণকেইটা কিমান হ'ব লাগে 180 ডিগ্ৰী হ'লেহে সমান্তৰাল হয় যিহেতু 170 ডিগ্ৰী দেখা গ'ল ছেদকৰ একেফালৰ অন্তকোণৰ সমষ্টি একেফালৰ অন্তকোণৰ সমষ্টি 180 ডিগ্ৰী নহয় একেফালৰ অন্তকোণটো 170 পালোঁ আমাক লাগে 180 ডিগ্ৰী 180 ডিগ্ৰী নহয় গতিকে এল আৰু এম এল আৰু এম সমান্তৰাল নহয় সমান্তৰাল নহয় আমি প্ৰথমতে যোগ কৰি চাইছোঁ ছেদকৰ একেফালৰ অন্তকোণবিলাক 180 ডিগ্ৰী যিহেতু হোৱা নাই গতিকে এল আৰু এম সমান্তৰাল নহয় চি নম্বৰ প্ৰশ্নত যিটো ছবি দিয়া আছে তাৰ পৰা আমি সমান্তৰাল হয় নে নহয় পৰীক্ষা কৰি চাম এই কোণটো আমি এক্স বুলি ধৰি ল'লোঁ এক্স গতিকে এক্স মানে কিমান হ'ব এক্স মানে হ'ব 75 ডিগ্ৰী এইটো কিহৰ কাৰণে বিপ্লটিক কোণ এতিয়া এক্স প্লাছ 75 ডিগ্ৰী সমান এক্সৰ মান কিমান লিখিব পাৰিম এক্সৰ মানটো আমি কিমান লিখিব পাৰিম 75 ডিগ্ৰী এক্সৰ মান 75 ডিগ্ৰী প্লাছ 75 ডিগ্ৰী 75 লগ কৰিলে মানে 150 150 ডিগ্ৰী গতিকে দেখা গ'ল ছেদকৰ একেফালৰ অন্তকোণ সমষ্টি আমাক হ'ব লাগে সমান্তৰাল হ'লে ছেদকৰ একেফালৰ অন্তকোণ সমষ্টি হ'ব লাগে 180 ডিগ্ৰী কিন্তু আমি পালোঁ 150 ডিগ্ৰী গতিকে আমি কি ক'ব পাৰিম এক্স আৰু এল আৰু এম ৰেখাডাল সমান্তৰাল নহয় সেইটো হৈছে ইয়াৰ উত্তৰ এইবাৰ আমি দুই নম্বৰ প্ৰশ্নটো লৈছোঁ দুই নম্বৰ প্ৰশ্নত এটা ছবি দিয়া আছে সেই ছবিত এল আৰু এমটো সমান্তৰাল হয়নে পৰীক্ষা কৰি চাব লাগে ইয়াত এল আৰু এম দুডাল ৰেখা এন ছেদক আমি দেখা পাইছোঁ ইয়াত ছেদকৰ একেফালৰ অন্তকোণ দুটা আমাক দিয়া আছে ছেদকৰ একেফালৰ অন্তকোণ কি কি দিয়া আছে 126 আৰু 44 126 ডিগ্ৰী আৰু 44 ডিগ্ৰী আমি এই দুটা যোগ কৰি চাওঁ কি কি আছে 44 ডিগ্ৰী প্লাছ 126 ডিগ্ৰী যোগ কৰিলে কিমান হ'ব 6 × 4 = 1 = 170 ডিগ্ৰী আমি এইকেইটা যোগ কৰিলে কি পাম 170 ডিগ্ৰী
যে দেখা গ'ল ছেদকৰ একেফালৰ ছেদকৰ একেফালৰ অন্তঃকোণৰ সমষ্টি দেখা পাইছো যে ছেদকৰ একেফালৰ অন্তঃকোণ কেইটাৰ সমষ্টি 180 ডিগ্রী নহয়। গতিকে আমি কি ক'ব পাৰিম, গতিকে এল আৰু এম, এল আৰু এম সমান্তৰাল নহয়। এইটো হ'ব উত্তৰ। গতিকে আমি ইয়াত কি দেখা পালোঁ, মাত্ৰ এ নম্বৰ যিটো প্ৰশ্ন, এ নম্বৰৰ প্ৰশ্নটোৰ এল আৰু এম সমান্তৰাল আৰু বাকী তিনিটা ক্ষেত্ৰত সমান্তৰাল নহয়। আমি এটা কথা মনত ৰাখিব লাগিব যে দুডাল ৰেখা সমান্তৰাল হ'ব লাগিলে সেই ৰেখাডালে ছেদকৰ লগত সেই ৰেখা দুডালে ছেদকৰ লগত উৎপন্ন কৰা একান্তৰ অন্তঃকোণ সমান হ'ব লাগিব, নাইবা অনুৰূপ কোণ নিজৰ সমান হ'ব লাগিব, নাইবা ছেদকৰ একেফালৰ অন্তঃকোণকেইটাৰ সমষ্টি 180 ডিগ্ৰী হ'ব লাগিব। এই তিনিটা চৰ্তৰ যদি এটাও নামানে, তিনিওটা মানিবলগীয়া কথা নাই, এটা নামানিলেও ৰেখা দুডাল সমান্তৰাল নহ'ব। গতিকে আমি সেই ধাৰণাটোৰ ভিত্তিত আমি এইকেইটা প্ৰমাণ কৰিলোঁ যে 2 নম্বৰৰ এই প্ৰশ্নটোৰ যিটো ছবি, সেই ছবিৰ এল আৰু এম সমান্তৰাল, বি চি আৰু ডি প্ৰশ্নৰ যিকেইটা ছবি সেইকেইটা সমান্তৰাল নহয়। গতিকে মৰমৰ শিক্ষাৰ্থীসকল, আজিলৈ আমি ইমানতে সামৰণি মাৰিলোঁ। পৰৱৰ্তী শ্ৰেণীত অনুশীলনী 5.2ৰ পৰৱৰ্তী অংককেইটা আমি সমাধান কৰিম। ধন্যবাদ।